সকলোকে আকৌ এটা নতুন ভিডিঅ'ত মই স্বাগতম জানালোঁ। আজি তোমালোকক ক্লাছ টেনৰ চেপ্টাৰ নাম্বাৰ 4টো মই পঢ়াই আছিলোঁ, কাৰ্বন আৰু তাৰ যৌগসমূহ। চ' কাৰ্বন আৰু তাৰ যৌগসমূহৰ চেপ্টাৰটোৰ আজি 3 নম্বৰটো ভিডিঅ' হয়। ইয়াৰ আগৰ দুটা ভিডিঅ'ত মই বহুতখিনি বস্তু বুজাই দিছোঁ, বেছিকখিনি। কোনোবাই যদি সেইখিনি চোৱা নাই সেইখিনি চাই লোৱা, তাৰপিছত এইটো ভিডিঅ' চাবা। আৰু এই ভিডিঅ'টো হ'ল এইটো চেপ্টাৰ লাষ্টৰ ভিডিঅ'। এই 3টা ভিডিঅ'ত তোমালোকৰ কাৰ্বন চেপ্টাৰটো কমপ্লিট হৈ গৈছে। ইয়াৰ পিছত মই তোমালোকক এক্সাৰচাইজৰ চব কুৱেশ্যন কৰাই দিম। গতিকে আজি এইটো পাৰ্ট পুৰা ভালকৈ চাই লোৱা, কাৰ্বন চেপ্টাৰটো কমপ্লিট হৈ যাব। যি যি কৈ যাওঁ চব ভালকৈ লিখি যাবা। আৰু কোনোবাই যদি ফাৰ্ষ্ট টাইম চেনেলটো চাই আছা, চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া। গতিকে আজিৰ ভিডিঅ'টোত আমি কাৰ্বনৰ নতুন কিছুমান যৌগৰ বিষয়ে শিকিম। বাট তাৰ আগতে তোমালোকে, মই যোনকেইটা আগৰ ভিডিঅ' দিছিলোঁ, আগতে দুটা পাৰ্ট আছে, সেই দুটা পাৰ্ট চাই লোৱা। ক'ত পাবা জানানে? তলৰ ডেছক্ৰিপশ্যন বক্সত ফাৰ্ষ্টতে দিয়া থাকিব। সেই দুটা পাৰ্ট চালেহে এইটো পাৰ্ট বুজি পাবা, ঠিক আছে? চ' সেই দুটা পাৰ্ট ধুনীয়াকৈ চাই লোৱা, তাৰপিছত তোমালোকৰ কাৰ্বন চেপ্টাৰটো ভালকৈ ক্লিয়াৰ হ'ব। গতিকে আমি ষ্টাৰ্ট কৰিছোঁ আজিৰ। চ' আজি তোমালোকক মই পঢ়াব যাম কাৰ্বন আৰু কিছুমান যৌগৰ বিষয়ে। ফাৰ্ষ্টটো হ'ল এলকহল। ধুনীয়াকৈ তোমালোকে কপিত লিখি ল'বা, এলকহল, এলকহল, ঠিক আছে? এতিয়া তোমালোকক মই এটা বস্তু কৈছোঁ, এলকহল ইয়াৰ উপসৰ্গ কি হয় বুজি পাবা। যোনে যোনে লাষ্টৰ ভিডিঅ'টো চাইছা, মানে যোৱা ভিডিঅ'টো, তোমালোকে ধুনীয়াকৈ বুজি পাবা। অ' এল, উপসৰ্গ অ' এল, মনত ৰাখিবা। এতিয়া ইয়াৰ মিনিংটো কি? ইয়াৰ মিনিংটো এইটো, তোমালোকক মইতো কৈছিলোঁ, ওৱান থাকিলে কি আহে? মিথ। লাষ্টৰ ভিডিঅ'টো ধুনীয়াকৈ কোৱা আছে, টু থাকিলে ইট, সেনেকৈ থ্ৰী থাকিলে কি আছিলে? প্ৰপ, তেনেকৈ ধুনীয়াকৈ কোৱা আছে। ফ'ৰ থাকিলে বিউট, সেনেকৈ। এলকহল মানে কি জানেনে? এলকেন প্লাছ অ' এল, ঠিক আছে? এতিয়া ইয়াৰ মিনিংটো কি? এলকেন মানে কি? মই যোৱা ভিডিঅ'টোত কৈছোঁ, আকৌ কৈছোঁ, যদি চোৱা নাই সেইটো চাই লোৱা লাষ্টৰ ভিডিঅ'টো। এলকেন প্লাছ অ' এল, এইটোৱে হ'ল এলকহল। মানে এইটো কেনেকৈ লিখে জানেনে? ধৰা মই ক'লোঁ মিথানল, মিথানল মানে কি? মিথেন প্লাছ অ' এল, সেইটো কাৰণে মিথানল, ঠিক আছে? ঠিক তেনেকৈ ইথানল, ইথানল মানে ইথেন প্লাছ অ' এল। গতিকে তোমালোকে মিথানল দেখিয়ে লগে লগে গম পাই গ'লা ইয়াত কাৰ্বন কেইটা থাকিব? এটা থাকিব। ইথানল দেখি লগে লগে গম পাই গ'লা ইয়াত কাৰ্বন দুটা থাকিব, সেনেকৈ। মই যদি কওঁ বিউটানল, বিউটানল মানে কি? বিউটেন প্লাছ অ' এল, গতিকে বিউটেনত কেইটা কাৰ্বন থাকিব? চাৰিটা, হৈ গ'ল? তেনেকৈ গম পালোঁ। গতিকে আমি এলকহল মানে কি বুজিলোঁ? এলকেন প্লাছ অ' এল, ঠিক আছে? মনত থাকিব সবৰে। ঠিক তেনেকৈ মই যদি কওঁ পেণ্টানল, ইংলিছত এইবোৰ বস্তু লিখিলে বেছি ভালকৈ বুজি পায়, পেণ্টানল, ইয়াৰ মিনিংটো কি? পেণ্টেন প্লাছ অ' এল, ঠিক আছে? চব ইয়াত কাৰ্বন কেইটা থাকিব? পেণ্টত কেইটা থাকে? পাঁচটা থাকে, গতিকে কাৰ্বন ইয়াত পাঁচটা থাকিব। ঠিক তেনেকৈ মই যদি কওঁ হেক্সানল, ইয়াত হেক্সেন প্লাছ অ' এল, মানে ইয়াত হেক্সেনত কাৰ্বন কেইটা থাকে? মই যোৱা ভিডিঅ'টোত কোৱা আছে 6টা থাকিব, হৈ গ'ল? লাষ্টৰ ভিডিঅ'টো যদি চোৱা নাই তোমালোকে, ডিছক্ৰিপশ্যনত দিয়া আছে, ধুনীয়াকৈ চাই লোৱাগৈ, তাৰপিছত এইটোত আহিবা। গতিকে এতিয়া আমি গম পালোঁ এলকহল মানে কি? এলকেন প্লাছ অ' এল, ঠিক আছে? এতিয়া এলকহলটো লিখে কেনেকৈ সেইটো জানিব লাগিব। চোৱা কেনেকৈ লিখে, এলকহলত কি আহে? অ' এইচ এটা বন্ড আহে, মনত ৰাখিবা, অ' এইচ এটা বন্ড আহে। এতিয়া ইয়াৰ মিনিংটো কি? অ' এইচটো তোমালোকে সদায় লাষ্টৰ কাৰ্বনটোত লগাবা, মানে কি লিখি লোৱা লাগিলে, লাষ্টৰ কাৰ্বনটোত লগাব লাগে, লাষ্টৰ কাৰ্বনটোত লগাব লাগে। মানে ইয়াৰ অৰ্থটো কি হ'ল? ধৰা মই তোমাক ক'লোঁ মিথানল, লাষ্টত অ' এল আছে, অ' এল লিখি গম পাই গ'লে যে এলকহল। চ' মিথানলত কাৰ্বন কেইটা থাকে? এটা, এটা দিলা, তাৰপিছত আৰু এলকহল মানে এটা অ' এইচ বন্ড আহিব, এটা অ' এইচ দিলোঁ, ঠিক আছে? তাৰপিছত বাকী কেইটা বন্ড থাকিব তোমালোকে সদায় মনত ৰাখিবা, কাৰ্বনৰ লগত সদায় এনেকৈ 4টা থাকিব বন্ড, মানে 4টা পেয়াৰ থাকিব, 4 পেয়াৰ্ছ, তেতিয়াহে টোটেল 8টা ইলেক্ট্ৰন হ'ব কাৰ্বনত, হয় নাই? সদায় মনত ৰাখিবা কাৰ্বনৰ 4টা পেয়াৰ থাকে, এফালে এটা পেয়াৰ অ' এইচৰ লগত হ'ল, চ' বাকী কেইটা থাকিল? 3টা, বাকী যি যি থাকে চব এইচ দি দিবা, হ'ল? এনেকৈ লিখিলা। চ' দেয়াৰফৰ আমি মিথানলৰ ফৰ্মুলা কি পালোঁ? চি এইচ, চি এইচ কেইটা আছে? 3টা, চি এইচ 3 অ' এইচ, হ'ল? এইটোৱে হৈ গ'ল মিথানল।
তেনেকে লিখে। মই যদি কওঁ ঠিক তেনেকে ইথানল, কি হ'ব? ইথানল, ইথানল মানে ইথেন প্লাছ অ'এল। ইথেনত কেইটা কাৰ্বন থাকে? দুটা। চ' আমি দুটা কাৰ্বন দিলোঁ। তাৰপিছত অ'এল মানে এলকহল, মানে আমি অ'এইচ দিব লাগে, অ'এইচ দিলোঁ। তাৰপিছত চব কাৰ্বনতে চাৰিটা চাৰিটা পেয়াৰ লাগিব। ইয়াত এফালে এফালে দুটা আহিল, চ' আৰু দুটা বাকী থাকিল পেয়াৰ। ইয়াত এফালে এটা পেয়াৰ আহিল, এফালে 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 চাৰিটা হ'ল। চ' বাকী যি যি থাকে চবতে এইচ ফিল কৰিবা, মানে ইয়াত এইচ, ইয়াত এইচ, ইয়াত এইচ, ইয়াত এইচ, ইয়াত এইচ, তেনেকৈ, ঠিক আছে? চ' আমি যদি ফৰ্মুলাটো লিখোঁ কি হ'ব, চি টু, কাৰ্বন দুটা আছে, এইচ কেইটা আছে? দুটা, দুটা চাৰিটা পাঁচটা, এইচ ফাইভ আৰু অ' এইচ। এইটো হৈ গ'ল কিহৰ ফৰ্মুলা, ইথানলৰ। হ'ল, এইবিলাক বস্তু চব লিখি যোৱা। ঠিক তেনেকৈ আমি আৰু কেইটামান চাম। ধৰক প্ৰপানল, প্ৰপানল এটা চাওঁ আৰু এটা বিউটানল। বাকীবিলাক তোমালোকে নিজে গম পাবা। প্ৰপানল মানে প্ৰপেন প্লাছ অ'এল। প্ৰপেন মানে কাৰ্বন কেইটা থাকে? তিনিটা। চ' তিনিটা লিখিলোঁ। তাৰপিছত অ'এল মানে এটা লাষ্টত অ' এইচ বন্ড দিব লাগিব, হৈ গ'ল? চ' বাকী কাৰ্বনত চাৰিটা চাৰিটা পেয়াৰ লাগে। ইয়াত এফালে এটা আছে, চ' এফালে এটা দিওঁ, এফালে এটা দিওঁ, এফালে এটা দিওঁ, চাৰিটা হ'ল। ইয়াত এফালে এটা, এফালে এটা, দুটা, এনেকৈ দিলে চাৰিটা হৈ গ'ল এইটো কাৰ্বনৰ লগত। ঠিক তেনেকৈ এইটো কাৰ্বনৰ লগত যদি চাওঁ, এফালে এটা, এফালে এটা, ওপৰলৈ এটা দিলোঁ, তললৈ এটা দিলোঁ, হ'ল, চাৰিটা হৈ গ'ল চব কাৰ্বনৰ লগত। এতিয়া আমি বাকী থকা জেগাবিলাক এইচ দিম। ইয়াত এইচ, ইয়াত এইচ, ইয়াত এইচ, বাকী যিমান আছে, হৈ গ'ল? এতিয়া আমি ফৰ্মুলাটো যদি লিখোঁ, ইয়াৰ চি থ্ৰী, এইচ কেইটা আছে চোৱা, ছটা সাতটা আছে, এইচ ছেভেন আৰু অ' এইচ। সেইটো হৈ গ'ল কিহৰ ফৰ্মুলা, প্ৰপানলৰ। ঠিক তেনেকৈ বিউটানল, চ' বিউটানলৰ ফৰ্মুলা কি? বিউটেনলৰ বিউটেন প্লাছ অ' এল, মানে বিউটেন মানে কাৰ্বন চাৰিটা, চ' চাৰিটা দিয়া হ'ল, আৰু এটা আমি লাষ্টৰটোত কি দিব লাগিব, অ' এইচ। তাৰপিছত আমি চব কাৰ্বনতে চাৰিটা চাৰিটা পেয়াৰ বনাব লাগিব। এইটো কাৰ্বনৰ লগত এটা পেয়াৰ আছে, চ' এফালে এটা দিম, এফালে এটা, এফালে এটা, হ'ল? ঠিক তেনেকৈ এইটোৰ লগত দুটা আছে, আৰু দুটা দিলোঁ, এইটোৰ লগতো আৰু দুটা, এইটোৰ লগতো দুটা আছে, আৰু দুটা দিলোঁ, আৰু বাকী যিমান জেগা আছে চবতে এইচ। হৈ গ'ল? চ' আমি যদি ফৰ্মুলাটো লিখোঁ কি হ'ব, চি ফ'ৰ, এইচ কেইটা আছে? এফালে ওপৰত চাৰিটা, চাৰিটা চাৰিটা আঠটা, এফালে এটা, নটা আৰু অ' এইচ। এইটো হৈ গ'ল বিউটানলৰ। হ'ল, তোমালোকে পেণ্টানলৰ ফৰ্মুলাটো লিখি মোক দেখাবাচোন এনেকৈ। পেণ্টানল অসমীয়াত, ইংলিছত পি এ এন টি এ এন অ' এল। তোমালোকে কাৰ্বন চেপ্টাৰটো ৱৰ্ডবিলাক ন ইংলিছত মনত ৰাখিবা, তেতিয়া বুজাত সহজ হয়। পেণ্টানল এইটো দেখাবা, মোক হোৱাটছএপত পঠাই দিলে হ'ল। নম্বৰটো দিছোঁ 01-9101-091-368, এইটোত পঠাই দিলে হ'ল, ঠিক আছে? চ' এতিয়া আমি আৰু নেক্সট এটা টাইপৰ কাৰ্বনৰ যৌগৰ বিষয়ে চাম। ইয়াৰ পিছত আমি কাৰ্বনৰ এলডিহাইড যৌগবোৰৰ বিষয়ে জানিম। এলডিহাইড, তোমালোকে অসমীয়াতকৈ এইবিলাক বস্তু ইংলিছত লিখিবা, এলডিহাইড, ঠিক আছে? এলডিহাইড, ইয়াৰ উপসৰ্গ কি জানানে? উপসৰ্গ হ'ল এ এল, ঠিক আছে? মানে কি, এলডিহাইড মানে এলকেন, চৰি, এলকেন প্লাছ এ এল, মানে কি হ'ল, এলডিহাইড, ঠিক আছে? তোমালোকে এইটো ওৱান মানে মিথেন, ওৱান মানে মিথ, টু মানে ইট, এই গোটেই তালিকাখন ন এইটলৈকে মনত ৰাখিবা। মই লাষ্টৰ ভিডিঅ'টোত কোৱাই আছে, অলপ আগত আকৌ ক'লোঁ, গোটেইখিনি মনত ৰাখিবা, এইখিনি ইউজ হৈয়ে থাকিব। এতিয়া চোৱা, এলকেন প্লাছ এ এল মানে, ধৰা মই যদি ক'লোঁ এনেকৈ ক'লোঁ, ধৰা মিথানেল, ইথানেল বা বিউটানেল, এইবোৰৰ অৰ্থ কি? মিথানেল মানে মিথেন প্লাছ এ এল, আৰু মিথেন মানে কাৰ্বন কেইটা? এটা। চ' ইয়াত কাৰ্বন এটা আহিব। ঠিক তেনেকৈ ইথানেলত কাৰ্বন কেইটা আহিব? দুটা। বিউটানেলত কাৰ্বন কেইটা আহিব? বিউটত, বিউটেন প্লাছ এ এল, চ' ইয়াত কাৰ্বন কেইটা আহিব? চাৰিটা। বিউটেনত, বিউটত চাৰিটা আহে, হ'ল? তেনেকৈ মনত ৰাখিব লাগিব। আৰু ইয়াৰ আমি যেনেকৈ এলকহলত, আমি যেনেকৈ এলকহলত কি দিছিলোঁ, অ' এইচ দিছিলোঁ, ইয়াত কি দিব লাগে জানানে?
কাৰ্বনৰ লগত সি থাকিব, এফালে এনেকে এটা থাকিব মানে ডাবল বন্ড ও, আৰু এফালে ওপৰত এইচ থাকিব। ঠিক আছে, এটো হল কি হয় এলডিহাইডৰ, মন ৰাখিব। আৰু এটো সদায় লাষ্টৰ কাৰ্বনটো দিব লাগে, লাষ্টৰ কাৰ্বনত দিব লাগে। তোমালোকক কিন্তু কোনেও এনেকে ইমান ডিটেইলছত নপঢ়ায়, গতিকে ভালকে বুজি পাবা বস্তুবোৰ, লাষ্টৰ কাৰ্বনত দিব লাগে এইটো। ঠিক আছে, এতিয়া চাবা আমি কেনেকে লিখোঁ। আমি কি দিওঁ ইয়াত, কাৰ্বন এনেকে এটা এটা কাৰ্বন থাকিব, এফালে অ' থাকিব আৰু এফালে এইচ হ'ল, আৰু কাৰ্বনটো হ'লে লাষ্টৰ কাৰ্বনত দিব লাগে। এতিয়া ধৰা ফাৰ্ষ্ট মই লিখিলোঁ মিথানেল, ছেকেণ্ডত ধৰা ইথানেল, কেইটামান দেখাই দিছোঁ, তাৰপিছত ধৰা লিখিম প্ৰপানেল, তাৰপিছত ধৰা লিখিম বিউটানেল, মিথানেল। চ' কাৰ্বন কেইটা থাকিব ইয়াত, এটা কাৰ্বন এটা দিলোঁ, তাৰপিছত ইয়াত কি থাকিব, ডাবল বন্ড অ' থাকিব আৰু ওপৰলৈ এইচ থাকিব, হৈ গ'ল। এইটো এইটো মানে ষ্টেণ্ডাৰ্ড গঠন, কি হয় এলডিহাইডৰ হ'ল। ইয়াৰ পিছত আৰু কেইটা পেয়াৰ বাকী থাকিল চোৱা, মই কি কৈছিলোঁ কাৰ্বনত সদায় চাৰিটা পেয়াৰ লাগিব। ইয়াত কেইটা আহিল, এফালে এটা আহিল, এফালে দুটা আহিল, এটা পেয়াৰ এফালে, ইয়াৰ লগত দুটা পেয়াৰ, আৰু কেইটা বাকী থাকিল, এটা পেয়াৰ থাকিল, এইটো এইচ দি দিলোঁ, এইটো হৈ গ'ল মিথানেলৰ গঠন। ঠিক আছে, ঠিক তেনেকৈ ইথানেলৰ যদি গঠন ড্ৰ কৰিব দিয়ে, ইথানেলত কাৰ্বন কেইটা থাকিব, দুটা, চ' দুটা কাৰ্বন লিখিলোঁ, লাষ্টৰ কাৰ্বনটোত কি দিব লাগিব, এনেকৈ ডাবল বন্ড অ' ওপৰত ছিংগল বন্ড এইচ, হৈ গ'ল। এতিয়া চোৱা, এইটো কাৰ্বনত চাৰিটা পেয়াৰ লাগে, এইটো এটা, এইটো এটা, তিনিটা চাৰিটা হৈ আছে, গতিকে ইয়াত একো নাই। এইটো কাৰ্বনত চাৰিটা পেয়াৰ লাগে, এইফালে এটা আছে, এফালে এটা দিওঁ, এফালে এটা, এফালে এটা, চাৰিটা হ'ল, চ' এই চবতে এইচ দি দিয়া হ'ল, এইটো হ'ল ইথানেলৰ। ঠিক তেনেকৈ যদি প্ৰপানেল কয়, প্ৰপানত কাৰ্বন কেইটা থাকে, তিনিটা, চ' আমি তিনিটা কাৰ্বন দি দিলোঁ, লাষ্টৰ কাৰ্বনটোত কি দিম, এনেকৈ দিব লাগিব, ডাবল বন্ড অ' ওপৰত এইচ হ'ল। এতিয়া এইটো কাৰ্বনত চাবা চাৰিটা পেয়াৰ হৈছেনে, এটা, দুটা, তিনিটা, চাৰিটা, চাৰিটা হ'ল, নালাগে। এইটো কাৰ্বনত চোৱা দুটা আছে, চবফালে তললৈ দিলোঁ, চাৰিটা হ'ল, এইফালে এটা আছে, ইয়াত তিনিটা লাগিব, হৈ গ'ল, এইটো হৈ গ'ল প্ৰপানেল। ঠিক তেনেকৈ বিউটানেল যদি ড্ৰ কৰিব দিয়ে কি কৰিবা, বিউত মানে চাৰিটা, চাৰিটা কাৰ্বন দিলোঁ, লাষ্টৰটো তেনেকৈ দিব লাগিব, ডাবল বন্ড অ' ওপৰত এইচ, হৈ গ'ল। এতিয়া চাবা ইয়াত চাৰিটা পেয়াৰ হৈ আছে, এটা, দুটা, তিনিটা, চাৰিটা, এইটোত দুটা আছে, ওপৰত তলত দিলোঁ, এইটোতো দুটা আছে, এইটোত এটা আছে, চ' আৰু তিনিটা লাগিব, হৈ গ'ল। এতিয়া বাকী যিমান জেগা আছে চবতে এইচ দি দিয়া, হৈ গ'ল, এইটো হৈ গ'ল কি, বিউটানেলৰ। ঠিক তেনেকৈ তোমালোকে মোক পেণ্টানেলৰ গঠনটো আঁকি দেখাবা, পেণ্টানেল, আৰু অলপ আগতে পেণ্টানলটোও দেখাব দিছিলোঁ, দুইটা আঁকি দেখাবা। এতিয়া আমি নেক্সট আৰু কিছুমান যৌগৰ বিষয়ে চাম, চাবা ইয়াৰ পিছৰটো আছে কীটন, কীটন, কীটনটো ইংলিছত লিখে কে ই টি অ' এন ই, কীটন, ইয়াৰ উপসৰ্গ অ' এন, অ' এন ই, কীটন, উপসৰ্গ অ' এন ই, মানে কি, কীটনত কিন্তু মিথেনত মিথনটো নাই ৰে, মিথনটো নাই, কীটনটো কিহৰ পৰা ষ্টাৰ্ট হৈছে জানানে, কাৰ্বনিকল টুৰ পৰা ষ্টাৰ্ট হৈছে, মানে ইথন, তেনেকুৱাকৈ। ঠিক আছে, নাই নহয়, কীটনটো তোমাৰ কাৰ্বনিকল থ্ৰীৰ পৰা ষ্টাৰ্ট হৈছে, মনত ৰাখিবা, কাৰ্বনিকল থ্ৰীৰ পৰা ষ্টাৰ্ট হৈছে, চৰি, চ' কীটনটো সদায়, মই কি ক'লোঁ, আকৌ কৈ দিছোঁ, কীটন উপসৰ্গ কি হয়, অ' এন ই, লিখি ৰাখিবা, আৰু এইটো আৰম্ভ হৈছে, কাৰ্বন ইকুৱেল টু থ্ৰীৰ পৰা। ঠিক আছে, মানে মিথন আৰু ইথন এই দুটা বস্তু নাই, কিহৰ পৰা ষ্টাৰ্ট হৈছে, প্ৰপানন, সেনেকৈ বিউটানন, ইয়াৰ পৰা ষ্টাৰ্ট হৈছে। ঠিক আছে, মনত থাকিব, চ' কীটন ইয়াৰ যোনটো ষ্ট্ৰাকচাৰ হয় সেইটো হ'ল এলকেন প্লাছ অ' এন ই, এলকেন প্লাছ অ' এন ই,
আমি কি লিখো, তাৰ মই লিখিলো প্ৰপানন, ইয়াৰ মিনিংটো প্ৰপেন প্লাছ ই অ' এন ই হ'ল। ঠিক তেনেকৈ মই যদি লিখোঁ বিউটানন, ইয়াৰ মিনিংটো হ'ব বিউটেন প্লাছ অ' এন, ঠিক আছে, অ' এন ই। চ' তাৰ মানে কি, বিউটেন মানে কাৰ্বন চাৰিটা, গম পাই গ'লোঁ, প্ৰপেন মানে কাৰ্বন তিনিটা, তেনেকৈ লিখিব লাগিব। আৰু ইয়াৰ ষ্ট্ৰাকচাৰটো কি জানেনে, কাৰ্বনৰ লগত ডাবল বন্ড অ' দিব লাগে, এইটোৱে। আৰু এইটো সদায় মাজৰ কাৰ্বনত দিব লাগিব, মাজৰ কাৰ্বনত, শেষত দিব নোৱাৰা, শেষত দিব নোৱাৰি, ঠিক আছে। এতিয়া আমি কেনেকৈ ড্ৰ কৰি চাম, এইখিনিলৈকে লিখি লোৱা ধুনীয়াকৈ। কেনেকৈ ড্ৰ কৰে, চ' ফাৰ্ষ্টটো ধৰা প্ৰপানন, ছেকেণ্ডটো ধৰা বিউটানন, চব দেখাই দিম ধুনীয়াকৈ। এইটো ধৰা পেণ্টানন, প্ৰপানন মানে কাৰ্বন কেইটা, তিনিটা, বিউটান মানে কাৰ্বন চাৰিটা, আৰু পেণ্টেন মানে কাৰ্বন পাঁচটা, হৈ গ'ল। চ' ইয়াত কাৰ্বন তিনিটা দিয়া, ফাৰ্ষ্ট তিনিটা দিলোঁ এনেকৈ। ইয়াৰ পিছত কি হ'ব, মাজৰ কাৰ্বনটোত আমি কি দিব লাগে, ডাবল বন্ড অ', এইটো হ'ল ইয়াৰ ষ্ট্ৰাকচাৰটো। চ' মাজৰ কাৰ্বনটোত আমি দি দিলোঁ ডাবল বন্ড অ', ওপৰতো দিব পাৰে তলতো দিব পাৰে, একো নহয়। এতিয়া চাবা কাৰ্বনত কেইটা পেয়াৰ লাগে, চাৰিটা। ইয়াত চোৱা, এইটো কাৰ্বনত এফালে এটা আছে, গতিকে আৰু তিনিটা লাগিব ইয়াত। ঠিক তেনেকৈ এইটো কাৰ্বনত এফালে এটা আছে, তিনিটা লাগিব। আৰু বাকী যব খালী জেগাবিলাকত আমি এইচ দিওঁ। এইটো কাৰ্বনত চোৱা, এফালে এটা, এফালে এটা, আৰু এফালে দুটা, মানে চাৰিটা হৈ আছে, গতিকে নালাগে। ঠিক তেনেকৈ বিউটানত কাৰ্বন চাৰিটা দিলোঁ, হ'ল। মাজৰ যিকোনো এটা কাৰ্বনত তুমি অ' দিব লাগে, সেনেকৈ দি দিলোঁ। তাৰপিছত বাকীবিলাক ফিল আপ কৰি দিয়া, এইটো কাৰ্বনত কেইটা পেয়াৰ লাগে, এটা আছে, তিনিটা পেয়াৰ লাগে, এইটো কাৰ্বনত দুটা আছে আৰু দুটা পেয়াৰ, এইটো কাৰ্বনত এটা আছে আৰু তিনিটা পেয়াৰ লাগে, হ'ল। এইটো হ'ল বিউটানন। ঠিক তেনেকৈ পেণ্টানত কাৰ্বন পাঁচটা, পাঁচটা দিলোঁ, মাজৰ কাৰ্বনটোত অ' দিয়া। তাৰপিছত এইটো কাৰ্বনত আৰু তিনিটা পেয়াৰ লাগিব, এইটো কাৰ্বনত দুটা আছে আৰু দুটা লাগিব, এইটোত চাৰিটা মিলি আছে, এইটোত দুফালে দুটা আৰু দুটা, এইটোত এটা আছে, এইফালে তিনিটা, হৈ গ'ল। চবতে চাৰিটা চাৰিটা পেয়াৰ হ'ল, এতিয়া চবতে এইচ বুলি দি দিয়া। এইবিলাক কিন্তু ড্ৰ কৰিব আহে পৰীক্ষাত, হ'ল, সেনেকৈ কৰিব লাগে। চ' তোমালোকে মোক হেক্সানন এইটো ড্ৰ কৰি পেলাই পঠাবা, ঠিক আছে। গতিকে এতিয়া আমি আৰু নেক্সট আৰু দুটামান যৌগৰ বিষয়ে চাম। ইয়াৰ পিছৰ যৌগটো হ'ল কাৰ্বক্সিলিক এচিড, কাৰ্বক্সিলিক এচিড, ঠিক আছে। ইংৰাজীটো হ'ল কাৰ্বক্সিলিক এচিড, হৈ গ'ল। চ' ইয়াৰ উপসৰ্গ হ'ল অইক এচিড, অ' আই চি, অইক এচিড, মানে কেনেকৈ হ'ব, মিথানয়িক এচিড ধৰা, মিথানয়িক এচিড, লাষ্টত কি থাকে, অ' আই চি, অইক এচিড, মানে এইটো অসমীয়াত লিখিলে এনেকৈ হ'ব, মিথানয়িক এচিড, তেনেকৈ। ঠিক তেনেকৈ ইথানয়িক এচিড ধৰা, ইথানয়িক এচিড, অসমীয়াত ইথানয়িক এচিড, সেনেকে। ঠিক তেনেকে ধৰা প্ৰপানয়িক এচিড, প্ৰপানয়িক এচিড মানে কি হ'ব, অসমীয়াত প্ৰপানয়িক এচিড। গতিকে আগৰ কেইটা যোনে বুজি পাইছে, এইকেইটা বুজি পাই যাবা, মিথানন, মিথানয়িক মানে ইয়াত মিথেন, মিথটো আছে, মিথ মানে কি, কাৰ্বন কেইটা, এটা, ইথানয়িক এচিড, ইথ আছে, ইথ মানে কাৰ্বন দুটা, প্ৰপানয়িক এচিড, প্ৰপ আছে, প্ৰপ মানে কাৰ্বন তিনিটা। ঠিক তেনেকৈ কাৰ্বন চাৰিটা হ'লে কি হ'ব, বিউটানয়িক এচিড, মানে অসমীয়াত বিউটানয়িক, সেনেকৈ এচিড, তেনেকৈ লিখিব লাগে, ঠিক আছে। এতিয়া ইয়াৰ গঠনটো কেনেকৈ লিখে, লাষ্টৰ কাৰ্বনটোত এনেকৈ দিব লাগিব, কাৰ্বন আছে ধৰা ডাবল বন্ড অ', ছিংগল বন্ড অ' এইচ, সেনেকৈ। এইটো হৈ গ'ল ইয়াৰ ষ্ট্ৰাকচাৰটো।
এইটো সদায় কোনটোত দিব লাগে? লাষ্টৰ কাৰ্বনটোত লিখি থাকিবা, লাষ্টৰ কাৰ্বনত দিব লাগে। ঠিক আছে, গতিকে আমি এটা এটাকৈ আমি ষ্ট্ৰাকচাৰ ড্ৰ কৰি চাম এতিয়া। চ' ইয়াৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা আছিলে, চি ডাবল বন অ' আৰু ছিংগল বন অ' এইচ, হৈ গ'ল। এতিয়া আমি এটা এটাকৈ ষ্ট্ৰাকচাৰ ড্ৰ কৰিম। এটা ধৰা ফাৰ্ষ্টটো আছে মিথানইক এচিড, ছেকেণ্ডটো আছে ধৰা ইথানইক এচিড, থাৰ্ডটো ধৰা আছে প্ৰপানইক, আৰু ফোৰ্থটো আছে ধৰা বিউটানইক। এতিয়া মিথানইক এচিডৰ পৰা ষ্টাৰ্ট কৰিছোঁ। ইয়াত কাৰ্বন কেইটা থাকিব, এটা। চ' এটা কাৰ্বন দিলোঁ, কাৰ্বনটোত কি থাকে, ডাবল বন্ড অ' আৰু ওপৰত ছিংগল বন্ড অ' এইচ, হ'ল। এতিয়া কাৰ্বনত কেইটা পেয়াৰ লাগে, চাৰিটা। ইয়াত চোৱা, এফালে দুটা আছে, এফালে এটা আছে, চ' আৰু এটা লাগিব এইচ, হৈ গ'ল। চ' এইটো হৈ গ'ল কি হ'ল, মিথানইক এচিডৰ ষ্ট্ৰাকচাৰ। ঠিক আছে, এইটো যদি তোমালোকক লিখিব দিয়ে, তোমালোকে এনেকৈ লিখিব লাগিব, চোৱা, মিথানইক এচিড এনেকৈ লিখে, চি এইচ অ' এনেকৈ লিখে। তোমালোকে যেনেকৈ লিখা তো কথা নাই, খালি ষ্ট্ৰাকচাৰটো ভালকৈ লিখিলে হ'ল। ঠিক আছে, এইটো বস্তু এনেকৈ লিখা, মানে এইটো এতিয়া নিলিখিলেও হ'ল, তোমালোকৰ পৰীক্ষাত অকল ষ্ট্ৰাকচাৰটো ড্ৰ কৰিব আহিব। ইথানইক এচিডৰ চোৱা, ইথানইক এচিডৰ কাৰ্বন কেইটা থাকে, দুটা। চ' দুটা কাৰ্বন দিলোঁ, তাৰপিছত লাষ্টৰ কাৰ্বনটো কি দিব লাগে, এনেকৈ ডাবল বন্ড অ' ছিংগল বন্ড অ' এইচ, ডাবল বন্ড অ' ছিংগল বন্ড অ' এইচ। এতিয়া এইটো কাৰ্বনত কেইটা পেয়াৰ হ'ল, দুটা, দুটা চাৰিটা হ'ল, এইটোত এটা আছে, চ' আৰু তিনিটা দিম। এইটো হৈ গ'ল ইথানইক এচিড। ঠিক তেনেকৈ প্ৰপানইক এচিড, ইয়াত কাৰ্বন কেইটা থাকিব, তিনিটা, প্ৰপ মানে তিনি, চ' ইয়াত তিনিটা কাৰ্বন দিলোঁ। লাষ্টৰ কাৰ্বনটোত কি দিব লাগে, ডাবল বন্ড অ' ছিংগল বন্ড অ' এইচ, মানে ডাবল বন্ড অ' বন্ড অ' এইচ। বাকীবিলাক সব পূৰ কৰি দিয়া, ইয়াত চাৰিটা আহিল, দুটা চাৰিটা, ইয়াত দুটা আছে, দুটা দিলোঁ, ইয়াত তিনিটা দিলোঁ, হৈ গ'ল। বাকীবিলাকত সব এইচ দি দিয়া, হ'ল। তাৰপিছত আহিব বিউটানইক এচিড, কাৰ্বন আহিব চাৰিটা, বিউটান মানে কাৰ্বন চাৰিটা। চ' ইয়াত আমি কাৰ্বন চাৰিটা দিলোঁ, তাৰপিছত লাষ্টৰ কাৰ্বনটোত কি দিব লাগিব, ডাবল বন্ড অ' ছিংগল বন্ড অ' এইচ, লিখি দিয়া, ডাবল বন্ড অ' ছিংগল বন্ড অ' এইচ। চ' বাকী কাৰ্বনকেইটা ইয়াত চোৱা, দুটা পেয়াৰ আছে, ওপৰত তলত দিলোঁ, চাৰিটা হ'ল, এফালে দুটা আছে, চাৰিটা কৰিলোঁ, এফালে এটা আছে, চাৰিটা কৰিলোঁ। চ' চবতে এইচ এইচ দি দিয়া, এইটো হৈ গ'ল কি হয়, বিউটানইক এচিডৰ ফৰ্মুলা। তোমালোকে মোক ড্ৰ কৰি দিবা পেণ্টানইক এচিড, পেণ্টানইক এচিড মোক পঠাই দিবা ড্ৰ কৰি, পেণ্টানইক এচিড। ঠিক আছে, চ' ইয়াৰ পিছত আৰু এটা টাইপৰ যৌগ আছে কাৰ্বনৰ, তাৰপিছত তোমালোকৰ শেষ হৈ যাব। চ' লাষ্টৰ যৌগ টাইপটো চাবা, ইয়াৰ পিছৰ কাৰ্বনৰ টাইপকেইটা হ'ল হেলোজেন, হেলোজেন মনত ৰাখিবা, অসমীয়াত কোৱা হয় হেলোজেন। চ' হেলোজেনৰ তোমালোকৰ তিনিটা টাইপৰ আহিব, এটা হ'ল ক্ল'ৰ', এটা হ'ল ফ্ল'ৰ', আৰু এটা হ'ল ব্ৰ'ম'। ঠিক আছে, ক্ল'ৰ' মানে ক্ল'ৰিনৰ পৰা আহিছে, ক্ল'ৰিন, ফ্ল'ৰ' মানে ফ্ল'ৰিনৰ পৰা আহিছে, আৰু ব্ৰ'ম' মানে ব্ৰ'মিনৰ পৰা আহিছে। চ' ইয়াৰ মৌলবিলাকৰ চিহ্নবিলাক জানা তোমালোকে, ক্ল'ৰিনৰ চি এল, ফ্ল'ৰিনৰ এফ, আৰু ব্ৰ'মিনৰ বি আৰ। ঠিক আছে, চ' আমি এতিয়া এটা এটাকৈ ডিছকাছ কৰি যাম। ফাৰ্ষ্টটো ধৰা ক্ল'ৰ' এলকেন, এইটো আহিল ধৰা ক্ল'ৰ' এলকেন। চ' এইটো এতিয়া কেনেকৈ কৰিবা চাবা, ইয়াত কেনেকৈ লিখে, ধৰা এনেকৈ লিখিব, ধৰক ক্ল'ৰ' মিথেন, ক্ল'ৰ' ইথেন, ক্ল'ৰ' ধৰা প্ৰপেন, তেনেকৈ। চ' মিথেন মানে কি, এটা জানে, এটা কাৰ্বন, এটা দিলোঁ, তাৰপিছত কি কৰিব লাগে, লাষ্টৰ কাৰ্বনটোত সদায় চি এল দিব লাগিব, লাষ্টৰ কাৰ্বনটোত চি এল, ইয়াত চি এল দিলোঁ,
তাৰপিছত আৰু দুটা এটা পেয়াৰ আছে আৰু তিনিটা পেয়াৰ লাগে, চাৰিটা হ'বলৈ হৈ গ'ল। এইটো হৈ গ'ল ক্লৰ'মিথেনৰ ফৰ্মুলা। মই যদি এনেকৈ লিখোঁ চি এইচ থ্ৰী চি এল, ঠিক তেনেকৈ যদি ক্লৰ' ইথেন কয়, ইয়াত ইথেনকেইটা, ইথেন মানে কাৰ্বন দুটা, চ' দুটা কাৰ্বন দিলোঁ, লাষ্টৰ কাৰ্বনটোত কি দিব লাগে, ডেছ চি এল হ'ল। এতিয়া এইটোত দুটা পেয়াৰ আছে, চ' আৰু দুটা পেয়াৰ লাগিব, এইটোত এটা আছে আৰু দুটা লাগিব, তিনিটা লাগিব আৰু। চ' এইফালে এইচ এইচ দি দিলোঁ, হৈ গ'ল। এইটো হ'ল ক্লৰ' ইথেনৰ ফৰ্মুলা। ইয়াত কি হ'ব, চি টু এইচ, এইচ কেইটা আছে, পাঁচটা চি এল, তেনেকৈ। ঠিক তেনেকৈ ধৰক ক্লৰ' প্ৰপেন আছে, কি কৰিবা, প্ৰপেন মানে তিনিটা কাৰ্বন, তিনিটা লিখিলোঁ, লাষ্টৰ কাৰ্বনটোত কি দিব লাগে, ডেছ চি এল, চি এল দি দিলোঁ। এতিয়া এইটো কাৰ্বনত চোৱা এটা পেয়াৰ আছে আৰু তিনিটা লাগে চাৰিটা হ'বলৈ, এইটো কাৰ্বনত দুটা পেয়াৰ আছে আৰু দুটা লাগে, এইটো দুটা পেয়াৰ আছে আৰু দুটা, চ' চবতে কি দিয়া, এইচ, ঠিক আছে। চ' এইটো হ'ল ক্লৰ'প্ৰপেন। চ' ইয়াৰ যদি আমি ফৰ্মুলাটো লিখোঁ, চি থ্ৰী এইচ কিমান হ'ব, তিনিটা ছটা সাতটা, এইচ ছেভেন আৰু চি এল, হৈ গ'ল। তোমালোকে তেনেকৈ ক্লৰ'বিউটেন, ক্লৰ'বিউটেন এইটো তোমালোকে কৰি পেলাই মোক দেখাবা, ঠিক আছে। এতিয়া আমি চাম, নেক্সট চাম ফ্লৰ'টো, ক্লৰ' এলকেন, একেই কথা আগত, আগৰকেইটাৰ নিচিনা একেই, ইয়াত জাষ্ট ক্লৰিনৰ জেগাত এফ দিলেই হ'ল। ধৰা মই কৰি দেখাই দিছোঁ, এটা ধৰা ফ্লৰ' মিথেন কৰিব লাগে আৰু এটা ধৰা ফ্লৰ' প্ৰপেন লাগে, ধৰা হ'ল, মিথেনত কাৰ্বন এটা থাকে আৰু ফ্লৰিনটো লাষ্টত দিব লাগে এফ, তাৰপিছত বাকী তিনিটা পেয়াৰ থাকিল, এইচ এইচ দি দিয়া, হ'ল। চ' ফ্লৰ' মিথেনৰ ফৰ্মুলা হ'ল চি এইচ থ্ৰী এফ। ঠিক তেনেকৈ ফ্লৰ' প্ৰপেন, প্ৰপেন মানে তিনিটা কাৰ্বন আৰু লাষ্টৰ কাৰ্বনটোত কি দিব লাগে, এফ, হ'ল। বাকীকেইটাত এনেকৈ দি দিলে হ'ল, আগত যেনেকৈ কৰিছোঁ, পেয়াৰবিলাক মিলাই দিছোঁ, চাৰিটা চাৰিটা চবতে। চ' ইয়াত চি থ্ৰী এইচ কেইটা হ'ব, সাতটা আৰু এফ, একেই কথা। চ' তোমালোকে ফ্লৰ' পেণ্টেন ইয়াৰ ষ্ট্ৰাকচাৰটো ড্ৰ কৰি পেলাই দেখাবা, ঠিক আছে। এতিয়া আমি ব্ৰমটো চাম, একেই একে টাইপতে ব্ৰমো আছে, ধৰা ব্ৰমো এলকেন, ইয়াত বি আৰ দিলেই হ'ল। মানে মই যদি এটা এটা দেখাই দিছোঁ অকল, ধৰা ব্ৰমো প্ৰপেন আছে, ধৰা কি কৰিবা, সদায় চি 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 প্ৰপেন, প্ৰপ মানে তিনিটা কাৰ্বন, তিনিটা দিলোঁ, লাষ্টৰ কাৰ্বনটোত বি আৰ হ'ল। বাকী তোমাৰ ইয়াত এটা পেয়াৰ আছে আৰু তিনিটা দিলোঁ, ইয়াত দুটা আছে আৰু দুটা লাগিব, ইয়াত দুটা আছে আৰু দুটা লাগিব, চ' ইয়াত চবতে এইচ এইচ দি দিয়া, হ'ল। চ' ব্ৰমো প্ৰপেনৰ ফৰ্মুলা কি, চি থ্ৰী এইচ কেইটা আছে, সাতটা আৰু বি আৰ, এইটো হৈ গ'ল ব্ৰমো প্ৰপেন, ঠিক আছে। তেনেকৈ লিখিব লাগে, হৈ গ'ল। এতিয়া কাৰ্বনৰ যৌগসমূহ পূৰা কমপ্লিট হৈ গ'ল, ভালকৈ একদম চাই লোৱা, যোৱাবাৰৰ ভিডিঅ'টো চাই লোৱা, আগৰ দুইটা পাৰ্ট, এইটো তিনি নম্বৰ ভিডিঅ'। আৰু তাৰপিছত তোমালোকৰ অকণমান বস্তু বাকী আছে, কাৰ্বনৰ কেইটামান ৰিয়েকশ্যন আছে, সেইকেইটা জানিলে হৈ যাব আৰু। চাবা এতিয়া ৰিয়েকশ্যন, প্ৰথম ৰিয়েকশ্যনটো হ'ল দহন, মানে কি, দহনত লিখিবা এনেকৈ, কাৰ্বন দাহ কৰিলে, কাৰ্বন যদি দাহ কৰা, সদায় কি উৎপন্ন হয় জানেনে, চি অ' টু উৎপন্ন হয়, চি অ' টু, তাৰপিছত তাপ আৰু পোহৰ, এইকেইটা উৎপন্ন হয়। কাৰ্বন দাহ কৰিলে সদায় চি অ' টু, তাপ আৰু পোহৰ উৎপন্ন হয়। তাৰপিছত ছেকেণ্ড পইণ্টটো হ'ল হাইড্ৰ'কাৰ্বন যদি দাহ কৰা, হাইড্ৰ'কাৰ্বন দাহ কৰিলে কি কি উৎপন্ন হয়, চি অ' টু এণ্ড এইচ টু অ' উৎপন্ন হয়, মনত ৰাখিবা। এতিয়া তোমালোকে হাইড্ৰ'কাৰ্বন কি যদি কোনোবাই নাজানা, লাষ্টৰ ভিডিঅ'টো চাগে চোৱা নাই, চ' লাষ্টৰ ভিডিঅ'টোত কোৱা আছে ধুনীয়াকৈ, কাৰ্বন আৰু হাইড্ৰ'জেনৰ যিবিলাক যৌগ, চব যৌগবিলাক হাইড্ৰ'কাৰ্বন, ঠিক আছে।
এই দুটা পইণ্ট মনে ৰাখিবা। এটা হাইড্রোকার্বন দাহ কৰিলে CO2 আৰু H2O হয়। মানে কি কলো, ধৰা CH4 আছে, যদি দাহ কৰো কি উৎপন্ন হয়, CO2 প্লাস H2O। এইটো এটা বেলেন্স কৰিব লাগিব, তোমালোকে নিজে বেলেন্স কৰিবা। অক্সিজেন এফালে দুটা আছে, এফালে তিনিটা, সো ইয়াৰ আগত যদি 2 দিওঁ মিলি যাব। এনেকে আৰু আৰু এটা কথা কৈছো, তোমালোকে যদি বেছি ডাঙৰ যৌগ দি দিয়ে, ধৰা কাৰ্বনৰ চি টু এইচ ছিক্স এনেকুৱা দি দিলে মিলাব দিগদাৰ হয়। তাৰ কাৰণে মই এটা ইম্পৰ্টেণ্ট শ্বৰ্ট ট্ৰিক আছে, শ্বৰ্টকাট আছে। কি হয়, কাৰ্বনৰ মানে দাহ কৰিলে কেনেকৈ হয়, কাৰ্বন দাহ কৰাৰ ৰিয়েকশ্যনৰ ৰিয়েকশ্যন বেলেঞ্চ কৰিবলৈ এটা শ্বৰ্টকাট আছে। মই অলৰেডি সেইটো ভিডিঅ' দিয়া আছে, ডেছক্ৰিপশ্যনত মই সেইটো লিংকটো দি দিম, তোমালোকে গৈ চাই ল'বা। ডেছক্ৰিপশ্যনত এনেকৈ লিংকটো দি দিম, কাৰ্বন দাহ কৰা ৰিয়েকশ্যনৰ বেলেঞ্চ কৰা শ্বৰ্টকাটটো, লিংকটো চাবা ধুনীয়াকৈ। তাত মানে ডাইৰেক্ট ফৰ্মুলাটোৱে আছে, ইয়াত এক্স কিবা এনেকুৱা আছে, ঠিক আছে। গতিকে সেইটো ফৰ্মুলা চাই ল'বা, বুজি ল'বা, তেতিয়া ধৰা তোমালোকৰ পৰীক্ষাত যদি এনেকৈ আহে চি টু এইচ ছিক্স প্লাছ অ' টু দাহ কৰিলে কি কি হয়, তোমালোকে লিখিব পাৰিবা চি অ' টু প্লাছ এইচ টু অ'। বাট বেলেঞ্চ কৰোঁতে টাইম যাব, হয়নে নাই, এফালে বেলেঞ্চ কৰিব লাগিব, এইটো কৰিব লাগিব। চ' তাত ডাইৰেক্ট ফৰ্মুলা আছে বেলেঞ্চ কৰাৰ, ঠিক আছে। সেইটো শ্বৰ্টকাট কিন্তু কোনো নাজানে, মানে নিশিকায়। গতিকে এই কাৰ্বন দাহ কৰাৰ শ্বৰ্টকাটটো চাই ল'বা, ডেছক্ৰিপশ্যনত আছে। এতিয়া আমি বেলেগ কেইটামান আৰু ৰিয়েকশ্যন চাম। ইয়াৰ পিছত তোমালোকৰ কাৰণে এবাৰ এটা বস্তু সদায় মনত ৰাখিবা, এটা ইম্পৰ্টেণ্ট পইণ্ট ভালকৈ লিখি থৈ দিয়া লাগিলে এক্সট্ৰাকৈ, ঠিক আছে। এটা ইম্পৰ্টেণ্ট পইণ্ট লিখি থোৱা, সংপৃক্ত হাইড্ৰকাৰ্বন। কি ক'লোঁ, সংপৃক্ত হাইড্ৰকাৰ্বন। এতিয়া কোনোবাই যদি সংপৃক্ত হাইড্ৰকাৰ্বন কি, মই আকৌ নপঢ়াওঁ এতিয়া, কাৰণ আগৰ ভিডিঅ'ত দুইটা ভিডিঅ'তে মই কোৱা আছে, গতিকে দুটা ভিডিঅ' ভালকৈ চাই লিখি লোৱা। সংপৃক্ত হাইড্ৰকাৰ্বন দাহ কৰিলে অমলিন নীলা শিখা উৎপন্ন হয়, অমলিন নীলা শিখা উৎপন্ন হয়। পৰীক্ষাত এইটো প্ৰশ্ন বহুতবাৰ আহে, সংপৃক্ত হাইড্ৰকাৰ্বনৰ দাহ কৰিলে কি হয়। ঠিক তেনেকৈ যদি অসংপৃক্ত হাইড্ৰকাৰ্বন দাহ কৰা, অসংপৃক্ত হাইড্ৰকাৰ্বন দাহ কৰিলে লিখিবা ভালকৈ কি হয়, ক'লা ধোঁৱাযুক্ত হালধীয়া শিখা, ক'লা ধোঁৱাযুক্ত হালধীয়া শিখা উৎপন্ন হয়। দুইটা পইণ্ট মনত ৰাখিবা, হালধীয়া শিখা উৎপন্ন হয়। দুইটা পইণ্ট ভালকৈ মনত ৰাখিবা, সংপৃক্ত হাইড্ৰকাৰ্বন দাহ কৰিলে কি হয় আৰু অসংপৃক্ত, সংপৃক্তত কি হয় অমলিন নীলা শিখা, অসংপৃক্ত হ'লে ক'লা ধোঁৱাযুক্ত হালধীয়া শিখা। এই দুটা বস্তু যদি কি হয় নাজানা, ডেছক্ৰিপশ্যনত চাই লোৱা, দুইটা পাৰ্টতে ভালকৈ বুজোৱা আছে, ঠিক আছে। এতিয়া আৰু কেইটামান ইম্পৰ্টেণ্ট ৰিয়েকশ্যন আছে, সেইকেইটা চাব লাগিব। এটা বহুত ইম্পৰ্টেণ্ট ৰিয়েকশ্যন, মষ্ট মষ্ট, ইয়াৰ ওপৰত আহে কুৱেশ্যন, ইথানল, ইথানলৰ পৰা ইথানইক এচিড বনোৱা ৰিয়েকশ্যনটো পুৰা মুখস্থ কৰি ল'বা এইটো ৰিয়েকশ্যন, ইথানলৰ পৰা ইথানইক এচিড, মানে ইথানল এফালে, এফালে ইথানইক এচিড। মই অলপ আগতে ইয়াৰ ধুনীয়াকৈ ষ্ট্ৰাকচাৰবিলাকো দেখাইছিলোঁ, ঠিক আছে। ৰিয়েকশ্যনটো ফাৰ্ষ্ট পুৰা মনত ৰাখিবা, চি এইচ থ্ৰী চি এইচ টু অ' এইচ হ'ল, এইটো অলপ বেছিকৈ লাগিছে এনেকৈ, এইটোৱে হ'ল ইথানল। ৰিয়েকশ্যনটো পুৰা মনত ৰাখিবা, ইথানল এফালে ইথানইক এচিড আহিব, চি এইচ থ্ৰী চি অ' এইচ, ষ্ট্ৰাকচাৰবিলাক ড্ৰ কৰা শিকাইছোৱে, এইটো হ'ল ইথানইক এচিড। আৰু ইয়াৰ ওপৰত কিছুমান এইটোৰ পৰা এইটো হ'ব, বাট নিজে নিজে নহয়, কিছুমান পদাৰ্থ দিব লাগিব, ঠিক আছে। চ' কি কি দিব লাগে চোৱা, এইকেইটা ওপৰত যি দিয়া আছে সেইকেইটা লিখিব লাগিব, কিন্তু তেতিয়াহে ফুল মাৰ্কছ হ'ব। খাৰকীয় কে এম এন অ' ফ'ৰ প্লাছ তাপ, তাপটো এনেকৈ দিয়ে, বা বা আম্লিক, আম্লিক মানে কি এচিডিক, এচিড থকা আম্লিক কে টু চি আৰ টু অ' ছেভেন প্লাছ তাপ, ইয়াৰ ভিতৰত যিকোনো এটা দিলে ৰিয়েকশ্যনটো হয়, ঠিক আছে। খাৰকীয় কে এম এন অ' ফ'ৰ, কে এম এন অ' ফ'ৰ এইটো কি বুলি কোৱা হয় জানেনে, পটেছিয়াম, পটেছিয়াম পাৰ মেংগানেট, পটেছিয়াম পাৰ মেংগানেট,
ঠিক তেনেকে তলত যে কে টু সি আর টু ও সেভেন, এইটো কি বুলি কয় জানেনে? পটেশিয়াম ডাইক্রোমেট, ডাইক্রোমেট। ভালকে ধুনিয়াকে লিখি থৈ দিয়া রিয়েকশনটো, এইটো মোস্ট ইম্পর্টেন্ট রিয়েকশন। ঠিক আছে, মানে এই দুটাৰ ভিতৰত যিকোনো এটা দিলেহে রিয়েকশনটো হ'ব। ইথানলৰ পৰা ইথানয়িক এচিড কি কি ইউজ কৰো আমি? ক্ষারকীয় KMnO4 মানে পটেশিয়াম পারম্যাঙ্গানেট বা আম্লিক K2Cr2O7 মানে পটেশিয়াম ডাইক্রোমেট। ঠিক আছে, এটা এইকেইটা ইয়াত কি কৈছে জানানে? বস্তুটো বিক্রিয়াটো জারণ কৰিছে, মানে ইয়াত অক্সিজেন এটা আছিলে, ইয়াত অক্সিজেন চ' এফালে দুটা আহিল, মানে অক্সিজেন যোগ হলে পদার্থটো কি কয়? জারণ বিক্রিয়া, হয় নাই? মই অলরেডি ফার্স্ট ভিডিওটোতে কোৱা আছে, মানে তোমালোকৰ ফার্স্ট চেপ্টাৰটো যোনটো ভিডিও, সেইটো কয় জারণ বিক্রিয়া। গতিকে বস্তুটো ইয়াৰ পৰা ইয়ালৈ কি হৈছে? জারণ হৈছে। জারণ বিক্রিয়াটো হোৱাত কোনে সহায় কৰিছে? KMnO4টোৱে সহায় কৰিছে বা K2Cr2 এইটোৱে সহায় কৰিছে। গতিকে এই দুটাই বস্তুটো কি কৈছে? বিক্ৰিয়াটো জাৰণ হোৱাত সহায় কৰিছে। সেইটো কাৰণে ইহঁতক কি কোৱা হয় জানেনে? জাৰক। জাৰক মানে কি জানেনে? যি পদাৰ্থই আনক অক্সিজেন দিব পাৰে। মন ৰাখিবা, যি পদাৰ্থই আনক অক্সিজেন দিব পাৰে। গতিকে ইয়াত জারক হিসাবে কোনে এক করেছে? KMnO4 বা K2Cr2O7। ঠিক আছে, এই গোটেখিনি পয়েন্ট ভালকে লিখে রাখা হয়ে গেল। ইয়ার পিছত আর দুটামান রিয়াকশন আছে চাবা। ইয়ার পিছত তোমালোকে জানিব লাগিব যুগাত্মক বিক্রিয়া। যুগাত্মক বিক্রিয়া, যুগাত্মক বিক্রিয়া মানে কি জানানে? অসংপৃক্ত হাইড্রোকার্বন আছে, ধরা অসংপৃক্ত হাইড্রোকার্বনের পর সংপৃক্ত বনোয়া, সেইটোকে কয় হয় যুগাত্মক। অসংপৃক্ত মানে কি? মই কোৱাই আছে ফার্স্ট ক্লাসত, হলেও আকৌ এবাৰ কৈ দিছোঁ আৰু। অসংপৃক্ত মানে ডাবল বন্ড থাকে বা ট্ৰিপল বন্ড থাকে। ঠিক আছে, আৰু সংপৃক্ত মানে অকল সিঙ্গল বন্ড। হৈ গ'ল, আৰু ইয়াত কি যোগ কৰা হয় জানেনে? হাইড্ৰজেন যোগ কৰা হয়, সেইটোক যুগাত্মক বিক্ৰিয়া হয়। চ' কি গম পালে? অসংপৃক্ত বিক্ৰিয়াৰ পৰা সংপৃক্ত বিক্ৰিয়া হওঁতে তাক যুগাত্মক বিক্ৰিয়া বোলে, লিখি ৰাখিবা। আৰু এনে বিক্ৰিয়াত হাইড্ৰজেন যোগ কৰা হয়। ঠিক আছে, এতিয়া চোৱা হাইড্ৰজেন কেনেকে যোগ কৰা হয়। এনেকে লিখিবা, নিকেল অনুঘটক, নিকেল অনুঘটকৰ সহায়ত যোগাত্মক বিক্ৰিয়া কৰা হয়, যোগাত্মক বিক্ৰিয়া হয়। ঠিক আছে, মানে অসংপৃক্ত হাইড্ৰজেনৰ পৰা সংপৃক্ত বনোৱা হয় নিকেল অনুঘটক, নিকেল অনুঘটকৰ সহায়ত কি যোগ কৰা হয়? হাইড্ৰজেন যোগ কৰা হয়। মানে ধৰা অসংপৃক্ত এটা আছে, মই ধৰা ক'লো ইথিন আছে ধৰা। ঠিক আছে, ইয়াৰ এইবিলাকতো ধুনীয়াকৈ কেনেকৈ ড্ৰ কৰে মই শিকোৱাই আছোঁ লাষ্ট ক্লাছত। ইথিন ইয়াত কিমান থাকিব? ডাবল বন্ড থাকিব, হ'ল ইথিন। ইন আই ইথিন মানে কি আছে? ENE মানে ডাবল বন্ড। চ' ডাবল বন্ড দিলোঁ, এতিয়া ইয়াত ডাবল আছে, চ' কাৰ্বন, এইটো কাৰ্বনৰ লগত চাৰিটা পেয়াৰ লাগে, ইয়াত দুটা আহিল, চ' আৰু দুটা লাগিব, এনেকৈ দিলোঁ ধৰা। এইফালে আৰু দুটা লাগে, এনেকৈ দিলোঁ, এইটো হ'ল। ঠিক আছে, এইটো হ'ল কি? অসংপৃক্ত হাইড্ৰকাৰ্বন। সংপৃক্ত বনাবলৈ কি কৰিব লাগিব? সংপৃক্ত মানে অকল এটা বন্ড থাকিব লাগিব, মানে হ'ল, তাৰপিছত চব এটা এটা বন্ড থাকিব লাগিব, এইবিলাক এনেকৈ এটা এটা বন্ড থাকিব লাগিব। এতিয়া চাবা, ইয়াত হাইড্ৰজেন চাৰিটা আছে, ইয়াত হাইড্ৰজেন ছটা আহিল, চ' মানে কি? আমি হাইড্ৰজেন যোগ কৰিব লাগিব, তেতিয়াহে বস্তুটো সংপৃক্ত হ'ব, হয় নহয়? অসংপৃক্তৰ পৰা সংপৃক্ত কেতিয়া হ'ব? যেতিয়া আমি হাইড্ৰজেন যোগ কৰিম, কাৰণ ইয়াত চাৰিটা আছিলে, ইয়াত ছটা হ'ল। ঠিক আছে, গতিকে হাইড্ৰজেন যোগ কৰা হয় কিহৰ উপস্থিতিত? নিকেলৰ উপস্থিতিত, নিকেলৰ উপস্থিতি, মনত ৰাখিবা। ঠিক আছে, এইটো হ'ল যোগাত্মক বিক্ৰিয়া। ইয়াত নিকেল কি হয়? অনুঘটক। এতিয়া অনুঘটক মানে কি, সেইটোও জানি লোৱা। অনুঘটক কি লিখি ল'বা? অনুঘটক মানে কি? যি নিজৰ ধৰ্ম, নিজৰ ধৰ্ম পৰিৱৰ্তন নোহোৱাকৈ, নিজৰ ধৰ্মৰ পৰিৱৰ্তন নোহোৱাকৈ বিক্ৰিয়াৰ গতিবেগ বঢ়ায়।
বিক্ৰিয়াৰ গতিবেগ বঢ়ায়, ঠিক আছে? চ' তাকে কোৱা হয় অনুঘটক। হৈ গ'ল। আৰু উদাহৰণ যদি এটা দিব দিয়ে যোগাত্মক বিক্ৰিয়াৰ, কি হ'ব? বনস্পতি ঘি উৎপন্ন কৰা, লিখি দিবা। বনস্পতি ঘি উৎপন্ন কৰা। গতিকে তোমালোকৰ যোগাত্মক বিক্ৰিয়াটো ধুনীয়াকৈ হৈ গৈছে। ইয়াৰ পিছত চাবা, ইয়াৰ পিছত তোমালোকৰ কিতাপৰ পৰা একেটা ইম্পৰ্টেণ্ট ৰিয়েকশ্যন মনত ৰাখিবা। মই মোৰ ভিডিঅ' কেইটা চালে ন, তোমালোকে কিতাপখন বেলেগকৈ পঢ়িব নালাগে আৰু। ইয়াত যি যি কওঁ লিখি গ'লেই হ'ল। ইথানলৰ ধৰ্ম, চ' ইথানলৰ ধৰ্ম কি, ফাৰ্ষ্ট এইটো পইণ্ট মনত ৰাখিবা, মানে লিখি ৰাখিবা এক্সট্ৰাকৈ এইবিলাক বস্তু। সাধাৰণ উষ্ণতাত ইথানল জুলীয়া হয়, ঠিক আছে? তাৰপিছত চাবা ইথানল ক'ত ক'ত ব্যৱহাৰ কৰে, সেনেকুৱা প্ৰশ্ন আহিব পাৰে। চ' তাৰ উত্তৰ কি হ'ব, ই এলকহলীয় পানীয়ৰ মুখ্য উৎপাদন, মানে এলকহলবিলাক বনাওঁতে ইথানল ইউজ কৰে। তদুপৰি ইয়াক বিভিন্ন ঔষধ যেনে টিংচাৰ, আয়োডিন, কফ চিৰাপ, টনিক এইবিলাকত ব্যৱহাৰ কৰা হয়। ইথানল লিখি ৰাখিবা, ইথানল ক'ত ক'ত ব্যৱহাৰ কৰে। ফাৰ্ষ্ট পইণ্ট এইটো হ'ব এলকহল পানীয়ত, ছেকেণ্ড পইণ্ট হ'ব ইয়াক বিভিন্ন ঔষধত এইবিলাকত, ঠিক আছে? তাৰপিছত হৈ গ'ল, এইখিনিত এই দুটাই মেইন পইণ্ট। তাৰপিছত নেক্সট পেজটোত চাবা ইথানলৰ বিক্ৰিয়া কি কি হয়, ঠিক আছে? এই বিক্ৰিয়াবিলাক কিন্তু মনত ৰাখিব লাগিব। ছডিয়ামৰ লগত বিক্ৰিয়া, ইথানলে ছডিয়ামৰ লগত কেনেকৈ বিক্ৰিয়া কৰে চোৱা। ইয়াত কি আছে, টু এন এ প্লাছ চি, ইথানলৰ ফৰ্মুলা এইটো চি এইচ থ্ৰী চি এইচ টু অ' এইচ। তাৰপিছত এই দুটাৰ লগত বিক্ৰিয়া কৰিলে কি উৎপন্ন হয়, ছডিয়াম ইথক্সাইড। কি বুলি কয় এইটোক, ছডিয়াম ইথক্সাইড, মনত ৰাখিবা, প্লাছ এইচ টু। ৰিয়েকশ্যনটো এনেকৈ আহিব, পৰীক্ষাত এনেকৈ আহিব, ইথানলে ছডিয়ামৰ লগত বিক্ৰিয়া কৰিলে কি কি উৎপন্ন হয়, কি লিখিবা, ছডিয়াম ইথক্সাইড প্লাছ হাইড্ৰজেন, লগতে ৰিয়েকশ্যনটো লিখিব লাগিব, ঠিক আছে? সেনেকৈ, চ' ইয়াত লিখা আছে ছডিয়াম ধাতুৰ লগত বিক্ৰিয়া কৰি হাইড্ৰজেন গেছ উৎপন্ন কৰে, এইটো হ'ল ছডিয়াম ইথক্সাইড, ঠিক আছে? তাৰপিছত চাবা অসংপৃক্ত হাইড্ৰকাৰ্বন প্ৰস্তুত কৰা বিক্ৰিয়া, মানে ইথানলৰ পৰা কেনেকৈ অসংপৃক্ত হাইড্ৰকাৰ্বন প্ৰস্তুত কৰিব পাৰি, মানে ডাবল বন থকা। কিমান ডিগ্ৰী চেলচিয়াছত উষ্ণতা, 443, মনত ৰাখিবা 443 উষ্ণতাত। আৰু কি ইউজ কৰা হয় ইয়াত, এইচ টু এছ অ' ফ'ৰ, অনুঘটক। ইয়াক কি বুলি কয়, অনুঘটক। চ' কি ইউজ কৰা হয়, এইচ টু এছ অ' ফ'ৰ, মানে ছালফিউৰিক এচিডৰ লগত ইথানল প্ৰস্তুত কৰিলেই ডিহাইড্ৰেশ্যন হয়, ইথিন উৎপন্ন হয়। জাষ্ট মনত ৰাখা এই ৰিয়েকশ্যনটো, চি এইচ টি চি এইচ টু অ' এইচ, ইয়াৰ লগত ছালফিউৰিক এচিড দিছে এইচ টু এছ অ' ফ'ৰ, কি উৎপন্ন হৈছে, ইথিন প্লাছ এইচ টু অ', মানে এইটো কি হ'ল, অসংপৃক্ত, হয় নহয়? চ' অসংপৃক্ত হাইড্ৰকাৰ্বন উৎপন্ন হ'ল, ঠিক আছে? এইবিলাক ৰিয়েকশ্যন মনত ৰাখিবা, এটা হ'ল এইটো, এটা এইটো। তাৰপিছত চাবা ইথানয়িক এচিডৰ ধৰ্ম, ইথানয়িক এচিডৰ সদায় ব্যৱহৃত নামটো হ'ল এচিটিক এচিড, এইটো মষ্ট ইম্পৰ্টেণ্ট হয়। পৰীক্ষাত এনেকৈ আহিব, এচিটিক এচিডৰ কেমিকেল নাম কি, চ' কি হ'ব, ইথানয়িক এচিড, বা এনেকৈ দিব এচিটিক এচিডৰ ষ্ট্ৰাকচাৰটো ড্ৰ কৰা, তেতিয়া ইথানয়িক এচিডৰ ষ্ট্ৰাকচাৰটো ড্ৰ কৰি দিব লাগে, ঠিক হ'ল? তাৰপিছত এইটো চাবা এচিটিক এচিডৰ 5-8% জলীয় দ্ৰৱণক ভিনেগাৰ বোলে। চ' পৰীক্ষাত এনেকৈ আহিব ভিনেগাৰত কি এচিড ইউজ হয়, কি হ'ব, এচিটিক এচিড, আৰু কিমান শতাংশত, 5-8%। আৰু এচিটিক এচিড ফাৰ্ষ্ট কিহত ইউজ হয়, ভিনেগাৰত, ছেকেণ্ডটো কিহত ইউজ হয়, আচাৰ সংৰক্ষণ, ঠিক আছে? তাৰপিছত চাবা এইটো পইণ্ট ইম্পৰ্টেণ্ট হয়, ইথানয়িক এচিডৰ গলনাংক 290 কেলভিন, আৰু সেয়ে সি ঠাণ্ডা জলবায়ুৰ দেশত শীতকালত গোট মাৰি যায়, মানে ইথানয়িক এচিডটো শীতকালত গোট মাৰি যায়, সেইবাবে ইয়াক গ্লেচিয়েল এচিটিক এচিড বোলা হয়। চ' পৰীক্ষাত এনেকৈ আহিব পাৰে ইথানয়িক এচিডক কিয় গ্লেচিয়েল এচিটিক এচিড বোলে, কিয়? কাৰণ ইথানয়িক এচিডৰ গলনাংক 290 কেলভিন, আৰু সেয়ে ই ঠাণ্ডা জলবায়ুৰ দেশত গোট মাৰে। মই যি যি পইণ্ট এনেকৈ আণ্ডাৰলাইন কৰি আছোঁ ন, চব লিখি লিখি যোৱা, আৰু যি যি কৈছোঁ লাগিলে প্ৰশ্নটোও লিখি ল'বা, মই প্ৰশ্নটোও কৈ দিছোঁ, ঠিক আছে? বাকীবিলাক ঠিকে আছে, নেক্সট পেজটো চাবা ইথানয়িক এচিডৰ বিক্ৰিয়া, ইথানয়িক এচিডৰ কি কি বিক্ৰিয়া আছে, এইটো হ'ল এস্টাৰী ভৱন বিক্ৰিয়া, মষ্ট ইম্পৰ্টেণ্ট হয়। ইয়াৰ মিনিংটো কি, এচিড আৰু এলকহলৰ মাজত বিক্ৰিয়া ঘটে, মানে এফালে ইথানয়িক এচিড দিছে, এফালে ইথানল দিছে। ইথানয়িক এচিড চি এইচ থ্ৰী চি অ' অ' এইচ, আৰু ইথানলটো কি, চি এইচ থ্ৰী চি এইচ টু অ' এইচ, দুইটাৰ মাজত বিক্ৰিয়া হৈছে, ঠিক আছে? বিক্ৰিয়া হৈ সাধাৰণতে এষ্টাৰ উৎপন্ন হয়, এইটোক কি বুলি কয়, এষ্টাৰ। এই গোটেই ৰিয়েকশ্যনটোৱে মনত ৰাখিবা কেনেকৈ আছে, যেনেকৈ আছে তেনেকৈ লিখি ল'ব। তোমালোকে কিতাপত চাব পাৰে, চি এইচ থ্ৰী চি আছে, ডাবল বন্ড আছে অ', এইফালে অ' আছে, এইফালে চি এইচ টু চি এইচ,
সেইটো আছে, এইটো কোৱা হয় এষ্টাৰ, কি বুলি কোৱা হয় ইংলিছত, ESTER, এষ্টাৰ, ঠিক আছে। গতিকে এষ্টাৰী ভৱন বিখ্যাত, এষ্টাৰটো উৎপন্ন হয়, ৰিয়েকশ্যনটো মনত ৰাখিবা। তাৰপিছত চাবা এষ্টাৰৰ মানে কি ইউজ হয় সেইটো আহিব পাৰে। চ' এষ্টাৰ এটা সুগন্ধি দ্ৰব্য, ইয়াক সুগন্ধি দ্ৰব্য আৰু খাদ্য সুস্বাদু কাৰক হিচাপে ইউজ হয়। পৰীক্ষাত এনেকৈ আহিব পাৰে এষ্টাৰৰ দুটা ব্যৱহাৰ লিখা। চ' ফাৰ্ষ্ট ব্যৱহাৰটো ইয়াক সুগন্ধি দ্ৰব্য হিচাপে ইউজ কৰে, ছেকেণ্ডটো খাদ্য সুস্বাদুকৰক হিচাপে ব্যৱহাৰ কৰে, ঠিক আছে। তাৰপিছত তোমালোকৰ পৰীক্ষাত এটা ইম্পৰ্টেণ্ট আহে কুৱেশ্যন, চাবোনী ভৱন বিক্ৰিয়া, চাবোনী ভৱন। চ' চাবা, ছ'ডিয়াম হাইড্ৰক্সাইডৰ লগত বিক্ৰিয়া ঘটিলে এষ্টাৰ পুনৰ এলকহল আৰু কাৰ্বক্সিলিক এচিডলৈ ৰূপান্তৰিত হয়, মানে উল্টা ৰিয়েকশ্যনটো হৈ যায়। মানে এষ্টাৰটো যদি ছ'ডিয়াম হাইড্ৰক্সাইডৰ লগত মানে বিক্ৰিয়া ঘটে, তেতিয়া কি হয়, আকৌ এইটো ইথানল আৰু এইটো দুটা বোলে মানে উৎপন্ন হৈ যায়। মানে জাষ্ট তুমি ৰিয়েকশ্যনটো মনত ৰাখা এইটো, ঠিক আছে। ইমান ভালকৈ মই লিখা নহ'ল, তোমালোকে কিতাপৰ পৰা চাই লোৱা, ঠিক আছে। আৰু এইটো চাবোন উৎপাদনত ব্যৱহাৰ হয়, সেইটো কাৰণে এইটো মষ্ট ইম্পৰ্টেণ্ট ৰিয়েকশ্যন, এইটোৰ ওপৰত বহুত আহিব কুৱেশ্যন। চাবোন উৎপাদনত ব্যৱহাৰ হোৱা ৰিয়েকশ্যনটোত কি কি ব্যৱহাৰ হয় ৰিয়েকশ্যনটো লিখা, গতিকে এইটো ৰিয়েকশ্যনটো মনত ৰাখিবা, ঠিক আছে। তাৰপিছত খাৰৰ লগত বিক্ৰিয়া, ৰিয়েকশ্যন মনত ৰাখিবা, কৈ থকা নাই আৰু, জাষ্ট মনত ৰাখি যাবা। তাৰপিছত এইটো মনত ৰাখিবা, কাৰ্বনেট আৰু হাইড্ৰজেন কাৰ্বনেটৰ লগত, এইবিলাক চব মনত ৰাখিবা। তাৰপিছত তোমালোকৰ কাৰ্বন চেপ্টাৰটো পূৰা হৈ গ'ল, ঠিক আছে। কুৱেশ্যন এনচাৰ এটা এক্সট্ৰা ভিডিঅ' আহিব, বাট তাৰ আগতে তোমালোকে ফাৰ্ষ্ট পাৰ্ট, ছেকেণ্ড পাৰ্ট, থাৰ্ড পাৰ্ট, তিনিটা কাৰ্বনৰ পাৰ্ট আছে, গোটেইকেইটা কমপ্লিট কৰি লোৱা,